নমস্কাৰ অৰ্চনা ছবি চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে, আমিও বৰ্তমান ভালেই আছোঁ। আৰু আজি ওচৰৰ ছোৱালী এজনী তুলনি হোৱা বুলি কৈছিলোঁ যে আপোনালোকক মই এটা ভিডিঅ' দিছোঁ অলৰেডি, আৰু তাইৰ আজি 5 দিন হ'ল। আজি একেবাৰতে ধুৱাইছেও আৰু খানাও দিছে। ৰাতিপুৱাৰ পৰা মই তাতে ব্যস্ত হৈ আছিলোঁ, কইনা ধুৱালোঁ আৰু ধুৱাই কইনা সজালোঁ, সজাই ধুনীয়াকৈ চোতালতে বহাই থৈ এতিয়া তাক গা পা ধুৱালোঁ। এতিয়া তাকো লৈ যাওঁ ভাত খাবলৈ, এখেতেও আহি পালে আৰু এখেতকো লৈ যাওঁ ভাত খাই আহোঁ। আৰু এতিয়া যাব ওলাইছোঁ আৰু ৰাতিপুৱা কাপোৰযোৰ যি পিন্ধিছোঁ সেইযোৰে আছে আৰু চেঞ্জ নকৰোঁ, যিহেতু বৰষুণ অহা বতৰ, ৰাতিপুৱাৰ পৰা কিনকিনীয়া বৰষুণ দি আছে। এতিয়া বৰ্তমান নাই, তথাপিও আহিবও পাৰে, মানে একদম ৰাস্তা বহুত বোকা হৈ গৈছে আৰু সেইযোৰ কাপোৰকে পিন্ধি ওলাইছোঁ। ৰাতিপুৱাই আইসকলে, গাঁৱৰ মহিলাসকলে পাউডাৰ চাউডাৰ দি দিলে, সেইকাৰণে এইবিলাক বোকা হৈ আছে। আৰু এতিয়া যাওঁ, যাই ভাত খাওঁ আৰু এনেকৈ দেখুৱাই যাম, আপোনালোকক চাই থাকিব ভিডিঅ'টো। আৰু ৰাতিপুৱাৰ পৰা অকণমান ভিডিঅ' কৰি ৰাখিছোঁ আপোনালোকৰ বাবে, আপোনালোকে চাব, চাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। আৰু আপুনি যদি মোৰ চেনেলত আজি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি দিবলৈ একেবাৰে নাপাহৰিব। এতিয়া যাওঁ বলক আপোনালোককো লৈ, এতিয়া ভাত খাওঁ গৈ, তাৰপাছতে কি কি দেখুৱাব পাৰোঁ দেখুৱাই গৈ থাকিম। অলপ এটা নিয়ম কৰি কিনবা দিয়া, এনেকৈ দিয়া, এই দেখি এনেকৈ আৰু আধৰা কৰি নিদি আমি আৰু একেলগে কইনা সজোৱা হৈ গ'ল আৰু এতিয়া বাহিৰত উলিয়াই দিব, তাতে বহিলে ভালকৈ দেখুৱাম। আৰু ময়ে সজালোঁ, ইমানো ভালকৈ সজাব নাজানো, যিখিনি জানিছোঁ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। কইনা
কইনা এতিয়া কইনা গুলিয়ে দিয়া হল বাহিরত আর আই সকলে এতিয়া ভাত খাবো গল আমার রেখা আহি পালে তুলনি খাব ইমান ধুনিয়া হয়ে আছে তাই ধুনিয়া বলে চা ব্লেক ব্লেক হয়ে আছো আজি আহি বহিলহে মাত্র আজি ইমান পানি পানি বর্তমান নাই বারু রোদ দি আছে ভাল লাগিল মনটো আর আহি বহিলো মাত্র চাহ খালো এতিয়া ভাত খাম অলপ পাছত পাতিম বহিম তো ঘর যাবি নাকি যান আমি আমার খড়ি আমার ওচরে খড়ি হয় গালত কি পুরা একদম অরুমা বা একেলগে খাম যে আমি কইনাটো Hey.